সংকটে স্কুলের চারিফালে যে ডর ডর গছ আছে আমি যতে গছ দেখো ততে কেড়া আছে কেটে কব না আমার এডভাইজার ঠিক আছে আপনার সিমবিল বহু ধুনিয়া লৈছে আমার এনভায়রনমেন্ট গ্রিনারি ঘৰত গৈ পেলাই সমৰ্থনা জনাই ট্ৰিটমেণ্ট কৰে ফ্ৰী ট্ৰিটমেণ্ট আৰু গোটেই মেম্বাৰবিলাক যায় আমি মানে মাজে মাজে কৰোঁ কি মানে ছিনিয়ৰ চিটিজেন বিলাকক সদায় সমাজে অলপ অৱহেলিত বুলি ভাবে তেওঁলোকে অলপ নিসংগতা অনুভৱ কৰে লগ সং বিচাৰে তেওঁলোকৰ মনোৰঞ্জনৰ কাৰণে আমি নিৰ্দিষ্ট এক ঘৰত মানে গোটেই ছিনিয়ৰ চিটিজেনসকলক গোটাই বিভিন্ন ধৰণৰ আলাপ আলোচনাৰ অনুষ্ঠানো কৰি থাকোঁ আৰু অলপতে আমি প্ৰৱাহিত এটা কেম্পো লওঁ এতিয়া ছিনিয়ৰ চিটিজেনখিনি লাষ্টলি আমি এটা প্ৰগ্ৰেম লৈছোঁ মানে ৰুৰেল এৰিয়াবিলাকত যিখিনি ছিনিয়ৰ চিটিজেন আছে তেওঁলোকৰ স্বাস্থ্য সজাগ সচেতনতা অলপ কম স্বাস্থ্যৰ প্ৰতি তেওঁলোকক সজাগ সচেতন কৰিবৰ কাৰণে আমি লাষ্টলি আমি গোটেই টিমটো মানে চুৱেটাৰ সংগীতাৰ যিজন ডক্টৰ অপূৰ্ব শৰ্মা তেওঁ আমাৰ এডভাইজাৰ এটা গ্ৰুপ আমি গৈ পেলাই গাঁৱে গাঁৱে গৈ পেলাই মানে আমি মেইনলি ধৰক লিপিড প্ৰফাইল ব্লাড চুগাৰ হাই প্ৰেছাৰ সেইখিনিৰ ওপৰত এৱাৰনেছ লগতে এটা তেওঁলোকৰ চেক আপ আমি অহা মাহৰ পৰা আৰম্ভ কৰিম হয় মানে টাউনবিলাকৰ মানুহবিলাক এনেও স্বাস্থ্য সচেতন তেখেতলোক ওচৰতে ধৰক ডক্টৰ কবিৰাজ আছে দৌৰ মাৰি যাব পাৰে কিন্তু গাঁওবিলাকত অলপ সেই বস্তুটোৰ অভাৱ তাতে এৱাৰনেছো হ'ব এটা ট্ৰিটমেণ্ট কেম্পো হ'ব মানে যিবিলাক এই আমাৰ ডিচেবল যিখিনি আছে স্পেচিয়েলি এবল তেওঁলোকৰ যিটো আই কাৰ্ডটো সেইখিনি বনাই দিব পাৰিলে মানে বহুত বেনিফিট পায়তো কাৰণ আই কাৰ্ডটো বনাওঁতে বহুত কষ্ট হয় তেওঁলোকে গৈ পেলাই ডেইলি ডেইলি তেওঁলোকে দৌৰিব নোৱাৰে হেল্থ কেম্প টাইপৰ পাতি যদি পাৰি কৰিব তেতিয়াহ'লে কিন্তু বহুতখিনি লাভ হয় কলে না বৰ ঠাকুৰ নাম এক নম্বৰ দেই আজীৱন হৰিছ পাবলে বহ ৰাইজে প্ৰসাদ পাওক মই চাউলৰ কথা পাতো দে কলে ষ্টুডেণ্টৰ পৰা এবাৰ ফিজ লোৱা চিষ্টেম কৰিছে এইবাৰ অকণ অকণো দিব পাৰিম টিচাৰক আমাৰ এতিয়া ছাৰ হেৰি আমি দহজন আছো ইয়াতে আছে ছাৰ হোষ্টেলৰ পৰা কেটি যাবলৈ পাঁচজন আছে ছাৰ হয় গ্ৰেজুৱেট ডিজেবল টিচাৰ আছে তেওঁলোকে কাম কৰি আছে ইয়াতে ব্লাইণ্ড আছে ডিফেণ্ডাৰ আছে আছে।